অগপ সভাপতি অতুল বৰাক বিজেপিৰ হাইজেক, বিজেপিৰ বুথ সভাপতিৰ ঘৰে ঘৰে থাকিব অতুল বৰাৰ ফটো। ছবিয়ে কথা কয়, এইখনো কথা কোৱা ছবি। বিজেপি কাৰ্যকৰ্তাৰ হাতে হাতে এখন বিশেষ কেলেণ্ডাৰ। বুথ সভাপতি সন্মিলনলৈ অহা সকলোৰে হাতে হাতে একো একোটা কেৰি বেগ। কেৰি বেগত সকলো সামগ্ৰীৰ লগত দিয়া হৈছে এই বিশেষ কেলেণ্ডাৰ। কেলেণ্ডাৰৰ শীৰ্ষভাগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অগপ সভাপতি অতুল বৰাৰ ফটো। এই কেলেণ্ডাৰখন নি সকলোৱে ওলমাই ৰাখিব বেৰত। এইখিনিতে আহিছে হাইজেকৰ প্ৰসংগ। প্ৰশ্ন উঠিছে, অগপ সভাপতিক হাইজেক কৰিলে নেকি বিজেপিয়ে? ওলোটাকৈ চালেও একেই প্ৰশ্নৰ একেই উত্তৰ। যি সময়ত অগপ বিজেপিৰ মিত্ৰতাক লৈ তুংগত আছে চৰ্চা, সেই সময়তেই এই কেলেণ্ডাৰখনে বহন কৰিছে ব্যাপক তাৎপৰ্য। কেমেৰা পাৰ্চন পংকজ বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।